এই গৰাকীক খেদিম আমি ঘৰৰ পৰা ঘৰৰ পৰা আমাৰ নাথাকিবি মোৰ ঘৰ হয় মোৰ বাঘ খেদিবলৈ যোগাৰ খেদিম আৰু এইফালে তয়া ময়া কাজিয়া হ'ব এতিয়া এইয়া তয়া ময়তে আছে ৰখা কৰি আছো যিহেতু देखिए हम क्या रहे खा रहे हैं बहुत मजा ले रहा हूँ <laughs> হেই গাইজ কি খবৰ সকলোৰে আশা কৰোঁ সকলো ভালে আছোঁতো আজি এটা নতুন ব্লগত স্বাগতম জনাইছোঁ এই ৰাতিখন মাংস দেখুৱাই পেলাই আৰম্ভ আৰম্ভণি কৰিলোঁ আৰু মানে কি হ'ল যিহেতু আমি মাঘৰ বিহুত এনজয় কৰিব পৰা নাছিলোঁ লগতে আকৌ হাঁহৰ মাংস মুৰ্গীৰ মাংস তেনেকৈ মানে পূৰা কৰা এনেকুৱা খোৱাদ ল'ব পৰা নাছিলোঁ ন ত' সেইকাৰণে আজি যিহেতু ঘৰত আহিছোঁ যোৱাকালি যিহেতু ঘৰত আহিলোঁ আৰু আজি ধুনীয়াকৈ মানে সৰুকৈ ঘৰতে পাৰ্টি এটা কৰোঁ বুলি ভাবিছোঁ পিকনিকটো গ'লোয়ে কিন্তু পিকনিকৰ মজাটো বেলেগ আৰু ঘৰত খোৱা মজাটো বেলেগ ত' সেইকাৰণে আমাৰ মানে ৰজা নহয় নহয়

মোৰ মায়াকে ফেভৰেট বস্তু আনি পেলাই বনাই আছে আৰু ন হয় দেহা ও বুলি কোৱা আকৌ গুড মৰ্ণিং গুড মৰ্ণিং গুড আফটাৰনুন আজি আমি গৈ আছো নগাঁৱলৈ মই এয়া কাপোৰ লৈ পেলাই আৰু নতুন কাপোৰ লৈ পেলাই আৰু নতুন কাপোৰ দেখি পেলাই জ্বলিছে আচলতে মই বিয়া হোৱাৰ পৰা গিফ্টত উঠা কাপোৰ খিনিকে চিলাই আছো অ সেইটোৱে হামি মাৰিবা তুমি নগাঁৱলৈ যাওঁ আৰু ৰাতি যে মাংস চাংস খাই পেলাই ভিডিঅ' কৰিবলৈ কৰিম বুলি ভাবিছিলো মানে দেখাম বুলি ভাবিছিলো কি কি বনাইছো পাহৰিয়ে থাকিলো খোৱাৰ ধান বাই বাই কৈ থাকো এইফালে মাতে আমি বজাৰ কৰিব আহিছো কিয় জানেনে ৰাইজ এইগৰাকীক খেদিম আমি ঘৰৰ পৰা যাগে ঘৰৰ পৰা আমাৰ নাথাকিবি মোৰ ঘৰ হয় মোৰ এইফালে তয়া ময়া কাজিয়া হ'ব এতিয়া মই ভাল মানে মোৰ ভাল হৈছে এইখন এইখনে লম দে বুজিছ দহ হাজাৰ নকয় দে হৈছে বাঘ খেদিবলৈ যোগাৰ খেদিম আৰু খালো নাই বিয়াৰ পিছত আজি প্ৰথমবাৰ আহিছোঁ বিয়া পতা মানুহখিনিয়ে ভালকৈ গম পাইছে চাগে কাৰণে বিয়া পতাৰ পিছত চব কিপন হৈ যায় কন যুঁজ হৈ যায় মোৰ নিচিনা মাখি চুঁচ হৈ যায় তাৰ এটা উদাহৰণ এইটো সি আজিৰ পৰা বিছ বছৰমান আগতে ৰেষ্টুৰেণ্টত আহিছিলে আৰু মই আজি দহ বছৰমানৰ পিছত আহিছোঁ মানে মানে কি হ'ল বৌহঁতক বৌক আনিম আনিমকে থাকোঁ মানে দাদাই আনি আনিমকে থাকে সেইটো প্লেন কেতিয়াও ছাকচেছ নহয় আৰু বৌৱে বছৰেকত বিশটা মানে চল্লিছটামান ব্ৰতে ৰাখে সেইটো পচিবল নহয় আৰু আজি যিহেতু আমি আজি আমি আহিছোঁ তাকো হঠাৎ তাকো জিম্বাৰ অসাত আমাৰ পংখী বৰ্ডলৈ শুভ কামত কি কিবা এটা হয় আৰু এই কি কয় এইটো মানে শুভ কাম কিবা এটা মানে সুকলমত সুকলমে আহি পালোহি আৰু এখন ৰিজৰ্ট হয় ৰিজৰ্টত প্ৰথম সোমাইছোঁ প্ৰথম নহয় আগতে সোমাইছোঁ

যিহেতু আমাৰ ঘৰৰ কাষতে এখন ৰিজৰ্ট আছে আৰু ঘৰৰ কাষত থকা পিছত ৰিজৰ্টতো কোনো নাই সেইকাৰণে নাহোৱে আজি যিহেতু প্ৰথমে আমিও আজি খাবলৈ পাইছো ওচৰতে পাইছো আৰু এতিয়া মনে মনে আহিব পাৰিম লোকে চুৰ কৰি এজনী যোজনী গাৰ্লফ্ৰেণ্ড চাথৰ পতাই লওঁ তাৰপিছত আহিম তুমি দিবা পে তোমাৰ যিমান বাকী কৰি থৈ যাম লাইট জ্বলাবলগীয়া অৱস্থা হৈ গৈছে কাৰণ এইফালে সূৰ্য ডুবি গল আৰু এতিয়া আমি খাবলৈ লৈছোহে তাকো লাঞ্চ নেকি কোৱা এইফালে বোকতে একেবাৰে টুতি পৰিছে থালিখনত বহুত কিবা কিবি দিছে আৰু এইটো মাটি দালি ন মাটি দালি মচুৰ দালি এই শাকৰ দালি হ'বলৈ শপত হৈ যাব লাগিব দেই চাৰি থালি আহি গল এইফালে মোৱা মাছৰ ভাজি আৰু এইফালে বৌক ভিডিঅ' কল কৰি কৰি দেখাই আছে জ্বলাই আছে এইফালে দেখাই দিয়ক অ বৌ অ বৌ দেখি খাৰে আমি এতিয়া খাই লওঁ কেনেকুৱা লাগিছে সি আৰম্ভ কৰিলে নহয় মজা চালি আছে খাই লেই দুটা বস্তু আহি গল এ দাদা কি কি আহিছে কৈ দিয়ক

ত' এইখনে আছিলে ৰিজৰ্ট ইয়াতে আহিছিলোঁ সোণাইপুৰীয়া ৰিজৰ্ট মজা কিন্তু দেই মানে ডেক'ৰেশ্যনটো বহুত বেছি ধুনীয়া বাহিৰ মানুহ কেইটা পৰিল বাহিৰ মানুহ কেইটা মানুহবা পৰি গৈছে ছাৰ আমাক চাহ পৰি লৈছা চা ভগৱান এইটো মানে হেৰি আহি পাই গলো আৰু আমাৰ অংকু দেৱতাই কিবা এটা কি বনাই আছা মই মায়ে বহাই থৈ গৈছে গেছত মই চাই থৈ গাখীৰৰ চাহ খাই খাই ঘি চাই আছো ঘি বনাইছে তাৰ সুৰটোৱে বেলেগ মই কৈ আছো এইয়া মায়ে ঘি বনাইছে নিজৰ ঘৰৰ গাখীৰৰ ঘি একদম ক্ৰিম বচাই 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 বচাইলি ঘৰৰ গাখীৰৰ ঘি তৈয়াৰ হৈ আছে কোৱাচোন বেয়া লাগি যে আৰু যে কি হয় জানেনে ই ফটো সদায় চকুটো নাইকিয়া হৈ যায় দেখাই আজি নতুন ব্লেংকেটত শুব আৰু ন কি ফূৰ্তি যি বা নতুন ব্লেংকেটত শুব যে একেবাৰে পেকিং চেকিং হৈ পেলাই ওলাইছোঁ আচলতে আমাৰ ভাতখন নিমন্ত্ৰণ এটা আছে নতুন মানে আমাৰ বিয়া হোৱা ফিল্ডটো হৈয়ে আছে আৰু বিয়াৰ পিছত এতিয়ালৈকে এবছৰ হ'লে এতিয়ালৈকে খায়েই আছোঁ ভাত ন মানে যোনজনে মোৰ হৈ মোৰ দাদা হৈ পেলাই নিয়মটো কৰিছিলে তেওঁলোকৰ ঘৰলৈ মাতিছে আজি দেহে আমি দুটা ওলাইছোঁ আমি দুটাৰ লগতে সৰুফালে জিমিবা দেহা চব ওলাইছোঁ আমাৰ গোটেই ঘৰখন যাওঁ আৰু এতিয়া খাওঁগৈ খাবলৈ ওলাইছোঁ আৰু বেলেগ একো কাম নাই আৰুফালে আমাৰ গৰুকেইজনী দেখাই দিছোঁ দেই অঁ খাই খাই মতি হৈ গৈছোঁ মানে গৰুকেইজনী মই দেখুৱাই নাই মই টাইমেই পোৱা নাই দেখুৱাবলৈ আৰু ময়ো ভালকৈ চাবলৈ টাইম পোৱা নাই মই ধৰাই নাই তেনেকৈ আৰু মই গৰুলে বহুত বেছি ভয় কৰোঁ হ'লেও ভয়টো আঁতৰাই পেলাই ধৰিমহি এয়া আমাৰ দুয়োজনী গৰু মানে এইটো এজনী গৰু আৰু এজনী গৰুজনী জীয়েক পুতেক নাজানো আৰু কি হয় এতিয়া যাওঁ আমি অফালে আমাৰ দিকু দা নিশা চৰ সৰুৰ পৰা মই যোনডোখৰ ঠাইত আছিলোঁ সেই ঠাইডোখৰত মানে আমি গাঁৱৰ পৰিৱেশ সম্পূৰ্ণকৈ পোৱা নাছিলোঁ আৰু চহৰৰ পৰিৱেশো সম্পূৰ্ণকৈ পোৱা নাছিলোঁ মানে আমি মিডিলতে আছিলোঁ আৰু তো এনেকুৱা পৰিৱেশ মই কেতিয়াও দেখা নাছিলোঁ আৰু যেতিয়া এনেকুৱা এটা পৰিৱেশত মাতে খুব বেছি ভাল লাগে মই মানে এনেকুৱা শান্ত পৰিৱেশত গৈ ভাল পাওঁ আৰু তেওঁলোকে খুব ধুনীয়াকৈ আমাক মৰম যাচিলে খুব বেছি ভাল লাগিল আশা কৰোঁ এনেকৈ সম্পৰ্কবোৰ বান্ধি ৰাখিব পাৰোঁ আগলৈকো চ' আজিৰ ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আকৌ লগ পাম নেক্সট এটা ব্লগত বাই